গুড মৰ্ণিং গাইছ সকলোৱে কাটি সৰু শুভেচ্ছা জনালোঁ মানে গাইজ ৰাতিপুৱা উঠিয়ে চাহটো হাতত লৈছোঁ দক মানে চাহটো খাই ল'লে অলপ এনাৰ্জি পাম গাখীৰ দিয়া চাহৰ লগত পূৰা চুজি লৈ তাৰপিছতে আৰু বেলেগে কণে পূৰা কামত লাগি গ'লোঁ আৰু মানে কি দিয়ক কিছুমান কাম মানে নিজে কৰিলেহে পচন্দ হয় সেইকাৰণে আৰু কামখিনি শেষ কৰিছিলোঁহে তাৰপিছত আৰু দোকান যাব লগা হ'ল তাৰপিছতে আৰু টেঙা এটা মানে কাটাত মানে লাগি গ'লোঁ টেঙাটো কিন্তু চাকলে খাব নহয় দিয়ক গাইজ ঢকি দিব আহে পূৰা নিঞ্জা ষ্টাইলত কাটাত লাগি গ'লোঁ মানে কি ক'ব গাইজ সঁচা কথাটো ক'বলৈ মানে কিছুমান জেগাত ময়ো কৰিব লাগে দিয়ক উপায়ো নাই মোলৈ আহিবলগীয়া যেনেকৈ কিন্তু এনেকৈ কামত সহায় কৰি দিম দিয়ক মানে আমাৰ ইয়াত মানে এটা পৰম্পৰা আছে মানে সকলোৰে মানে ঘৰে ঘৰে মানে তুলসীৰ গৰুত মানে থগি আগবঢ়াই কাতি বিহুৰ দিনা আৰু আমি সকলোৱে ঘৰে ঘৰে গৈ থবিবিলাক খাব লাগে চখ গাইছ ঠবিৰ লগত ফাৰ্ষ্ট টাইম জুবিন দাৰ ফটোখন ধৰি এতিয়া যাওঁ চাওকচোন দেখি আছো বাৰু গাইছ ঘৰৰ পৰা ছয়টা বজাত লৈ গৈছিলোঁ ইতা প্ৰায় চাৰে নটা বাজিল সকলো শেষত আৰু এবাৰ কাতি বিহুৰ ৰুইছ আৰু মোৰ চেনেলটো সকলোৱে ছাবস্ক্ৰাইব কৰি দিব